বাচ্চা গৌৰৱৰ হৈ মামা হিমন্তই খুজিলে ক্ষমা দেশবাসীৰ লগতে অসমবাসীৰ ওচৰতো বিচাৰিলে ক্ষমা গৌৰৱ গগৈয়ে ক্ষমা নুখুজিলে কি এনে পৰিস্থিতিত মুখ্যমন্ত্ৰী ক্ষমা খুজিবলৈ বাধ্য হ'ল কেৱল ক্ষমা খোজাই নহয় গৌৰৱ গগৈৰ বক্তব্যত লজ্জিত হিমন্ত বিশ্ব শৰ্মা কিন্তু কি কথাই মুখ্যমন্ত্ৰীগৰাকীক ইমানেই লজ্জিত কৰিলে আৰু অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিলে তাৰ বাবে আমি উভতি যাব লাগিব ৱাক অফ বিধেয়ক সদনত উত্থাপন হোৱাৰ পাছত সেইখনৰ বিৰুদ্ধে দিয়া সাংসদ গৌৰৱ গগৈ বক্তব্যৰ মাজলৈ ভাষণৰ মাজতে গৌৰৱ গগৈয়ে উদাহৰণ দাঙি ধৰি কৈছিল কেইদিনমান পূৰ্বে ইজনে সিজনক ঈদৰ শুভেচ্ছা দিছিল কিন্তু কিছুমান ৰাজ্যত ডাবল ইঞ্জিনৰ চৰকাৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলক ৰাস্তাত নামাজ পঢ়িব নিদিলে আৰু তেওঁলোকে মুছলমানৰ প্ৰতি সহানুভূতি অনুগত্য প্ৰকাশ কৰে आज माइनॉरिटी कम्युनिटीज के प्रति अपनी संवेदना जता रहे हैं सर कुछ हफ्ते पहले देश में विभिन्न जगहों में लोगों ने ईद की शुभकामनाएं एक दूसरे को दी और क्या आपको पता है कहां इनकी डबल इंजन की सरकार ने लोगों को रास्ते पे ईद का नमाज भी पढ़ने नहीं दिया और ये बात करेंगे आप अल्पसंख्यकों के प्रति अपनी संवेदना जताते हैं मैं पूछना चाहता हूं कि आपके लोकसभा में कितने एमपीज अल्पसंख्यक हैं पहले उसका विवरण दीजिए और फिर हमें बताइए कि आपके दिल में कितना संवेदना है কিন্তু সাংসদ গৌৰৱ গগৈৰ এই বক্তব্যই য'তে ত'তে ৰাজনীতি কৰিবলৈ সুযোগ লৈ থকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক বাৰুকৈয়ে লজ্জিত কৰিলে আৰু সেয়েহে ক্ষমা খুজিলে অসমবাসীৰ লগতে দেশবাসীৰ ওচৰত অসমৰ মুছলমান ৰাইজেও ৰাস্তাত নামাজ পঢ়াটো নিবিচাৰে তেওঁলোকে মছজিদত নামাজ পঢ়ে মুছলমান মানুহে নিবিচৰা কথা এটাতকৈও ওপৰত গ'ল গৌৰৱ গগৈ খালি মই এটাই দুখ পাইছোঁ যে এই ৱাক অফ বিল এমেণ্ডমেণ্টৰ সময়ত অসমৰ এজন সংসদে যি বক্তব্য দাঙি ধৰিলে যে ৰাস্তাতে নামাজ কৰিব দিব লাগে এজন সংসদে যিটো ক'লে যে স্বাধীনতা সংগ্ৰাম যেন হিন্দু মানুহে কৰাই নাই এটা বিশেষ কমিউনিটিহে কৰিছিলে এই যিবিলাক তেখেতে সদনত বক্তব্য দিলে মুখ্যমন্ত্ৰী হিচাপে মই নিজেই লজ্জিত অনুভৱ কৰিছোঁ অসমৰ মুছলমান মানুহেও নিবিচাৰে ৰাস্তাত নামাজ কৰাটো ধুনীয়া মছজিদ বনাইছে তেওঁলোকে মছজিদত নামাজ পঢ়ে অসমত কোনেও ৰাস্তাত নামাজ নপঢ়ে যিটো বস্তু মুছলমান মানুহেও বিচৰা নাই তেওঁ তাতকৈও এক্সট্ৰিমত গ'ল কেৱল ইমানেই নহয় সাংসদ গৌৰৱ গগৈয়ে স্বাধীনতা আন্দোলনত মুছলমানৰ অৱদানৰ কথাও ভাষণৰ মাজত উল্লেখ কৰিছিল বিপৰীতে বিজেপিয়ে ভাৰত ত্যাগ আন্দোলনৰ বিৰুদ্ধে অৱস্থান লৈছিল বুলি কটাক্ষ কৰিছিল গৌৰৱ গগৈয়ে जिसने भारत की स्वतंत्रता की लड़ाई लड़ी है उस कौम को जिसने 1857 में उन्होंने मंगल पांडे के साथ उन्होंने अपनी शहादत दी अब उस कौम पर आप दाग लगाना चाहते हैं जिसमें लगभग 2 लाख उलेमा शहीद हुए आप उस कौम पर दाग लगाना चाहते हैं जिन्होंने भारत छोड़ो आंदोलन में हमारा साथ दिया अब उस कौम पर आप दाग लगाना चाहते हैं जिन्होंने 6 अप्रैल 1930 में दांडी मार्च का सपोर्ट किया अब उस कौम पर आप दाग लगाना चाहते हैं जिन्होंने 1926 में ब्रिटिश के डिवाइड एंड रूल को खंडन किया अब उस कौम पर आप दाग लगाना चाहते हैं जिन्होंने मौलाना हुसैन अहमद मदानी ने 1924 में कंप्लीट इंडिपेंडेंस की मांग की जब आप लोग भारत छोड़ो आंदोलन का समर्थन नहीं कर रहे थे उस कौम ने भारत छोड़ो आंदोलन का समर्थन किया जब आप लोग अंग्रेजों को मर्सी पिटीशन लिख रहे थे वो माल्टा में 3 साल और इजिप्ट में उन्होंने शहादत दी आप किस कौम पर दाग लगाना चाहते हो जिन्होंने 1924 में जिन्ना के 2 नेशन की थियरी को पूरी तरीके से नकारा आप उस कौम पर लगा रहे हो কিন্তু ইয়াৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈৰ নাম উচ্চাৰণ নকৰাকৈ উভতি ধৰি কটাক্ষ কৰি কয় এজন সাংসদে যেনেকৈ কয় যেন হিন্দু মানুহে স্বাধীনতা আন্দোলন কৰাই নাছিল তেওঁৰ মতে যেন এটা বিশেষ সম্প্ৰদায়েহে কৰিছিল স্বাধীনতা সংগ্ৰাম দ্বিতীয়তে স্বাধীনতা সংগ্ৰামক এনেকুৱা কৰি দিলে যেন মহাত্মা গান্ধী গোপীনাথ বৰদলৈয়ে স্বাধীনতা সংগ্ৰাম কৰাই নাছিল স্বাধীনতা সংগ্ৰাম এনেকুৱা কৰি দিলে ভাষণত যেন মহাত্মা গান্ধী গোপীনাথ বৰদলৈয়ে স্বাধীনতা সংগ্ৰাম কৰাই নাছিল
গতিকে মই নিজে লাজ পাইছোঁ গোটেই দেশৰ মানুহবিলাকে মোক ফোন কৰিছে যে অসমৰ পৰা এনেকুৱাও MP হয় নেকি গোটেই দেশৰ ওচৰত অসমে লজ্জা পাবলগীয়া হৈছে লাজ পাবলগীয়া হৈছে এনেকুৱা বিবৃতিৰ কাৰণে 7-17 মিলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈৰ হৈ হিন্দীতে সমগ্ৰ দেশবাসীৰ ওচৰত সংবাদমেলতে ক্ষমা ভিক্ষা মাগিলে देखिए असम का एक सांसद ने वाकफ जो कानून लोकसभा में डिबेट हुए थे वो समय उन्होंने बोले कि मुसलमान समाज को रास्ता में नमाज पढ़ने का इजाज़त देना चाहिए और वो ऐसा भाषण किया कि स्वाधीनता संग्राम एक विशेष कम्युनिटी ने ही किए थे हिंदू समाज ने किया ही नहीं था तो ऐसा उन्होंने भाषण दिया देश विदेश का लोग मुझको फोन करके पूछ रहे भाई आपने कैसा लोगों को संसद में भेजा तो हमारे लिए भी काफ़ी ये एक सेम का बात हुए है ऐसा बात बोलने के कारण असम का भी क्षति हुए है मैं देशवासी को उनका संसद ने ऐसा बात संसद में बोला उसका कारण देशवासी से मैं ही क्षमा मांगता हूँ कि हमारे एक असम का सांसद लोकसभा में ऐसे अनाप तनाप बोले हमारा असम में कभी मुसलमान लोग ये डिमांड ही नहीं किया है कि हमें रास्ता में नमाज पढ़ने का इजाजत दो পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয় গৌৰৱ গগৈৰ বক্তব্যত সঁচাকৈয়ে অসমবাসীয়ে লাজ পাইছেনে নে কেৱল ৰাজনীতি কৰিবলৈ সুযোগ বুজি থকা বিজেপিৰ নেতা পালি নেতাসকলেহে এই বিষয়টোত বেছিকৈ জপিয়াই পৰিছে তাৰ উত্তৰ ৰাইজলৈ বুলি এৰিলোঁ নিউজ ডেস্কৰ ৰিপৰ্ট নৰ্থ ইষ্ট নাও